ৰাতিপুৱাৰ পৰা বৰষুণ পৰি আছে। ৰাতিপুৱা 2 ঘণ্টা ধৰি বৰষুণ পৰি আছে। ল'ৰাবোৰে আবেলিৰ পৰা খেলি আছে। ল'ৰাবোৰে আবেলি 2 ঘণ্টা ধৰি খেলি আছে। তো এই বাক্যবিলাকত যেতিয়া আমি লক্ষ্য কৰিম তেতিয়া আমি দেখিবলৈ পাম যে এটা পইণ্ট অফ টাইম দি আছে, আকৌ এটা যে পিৰিয়ড অফ টাইম দি আছে। দ্যাট মিনছ এটা নিৰ্ধাৰিত সময় দি আছে, আকৌ এটা নিৰ্দিষ্ট সময়ৰ পৰা কামটো চলি আছে, এনেকুৱা আমি দেখিবলৈ পাম। তো এই ধৰণৰ বাক্যবিলাকত আমি চেঞ্জ আৰু ফৰ ইউজ কৰিব লাগিব। যে প্ৰিপজিশ্যন চেঞ্জ আৰু ফৰ আমি কেনেকৈ ইউজ কৰিম, কি ধৰণৰ বাক্যবিলাকত আমি ইউজ কৰিম, তাকে আমি ধুনীয়াকৈ আলোচনা কৰিম। প্ৰিপজিশ্যন চেঞ্জ আৰু ফৰ আমি ভেৰি ইজিলি শিকিব পাৰোঁ, অতি সহজতে আমি শিকিব পাৰোঁ। তো বন্ধুসকল ইয়াতে লক্ষ্য কৰক যে মই ইয়াতে লিখিছোঁ যে চেঞ্জ, আকৌ ইপিনে লিখিছোঁ ফৰ। যে এই দুটাক আমি কেনেকৈ ইউজ কৰিব পাৰি তাৰ সৰু এটা টিপছ দিছোঁ। যে এটা নিৰ্দিষ্ট সময়ৰ পৰা যদি কোনো এটা কাম চলি থাকে তেতিয়া আমি চেঞ্জ নাইবা ফৰ ইউজ কৰিম। যেতিয়া বাক্যটোত আমি পইণ্ট অফ টাইম দেখা পাম, ডেট মিনছ এটা নিৰ্দিষ্ট সময় দেখা পাম, তেতিয়া আমি চেঞ্জ ইউজ কৰিম। আকৌ যেতিয়া সেন্টেন্সটোত পিৰিয়ড অফ টাইম ডেট মিনছ নিৰ্ধাৰিত সময় থাকিব, তেতিয়া আমি ফৰ ইউজ কৰিম। আৰু এই চেঞ্জ আৰু ফৰ আমি ইউজ কৰোঁ প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত বেছিকৈ ইউজ কৰা হয়। তো এতিয়া মই দেখাই দি আছোঁ যে পিৰিয়ড অফ টাইম কোনবিলাক হ'ব পাৰে, যে ছেকেণ্ড হ'ব পাৰে, মিনিট হ'ব পাৰে, আৱাৰ হ'ব পাৰে, ডে হ'ব পাৰে, উইক হ'ব পাৰে, মান্থ, ইয়াৰ, ডিকেড, চেঞ্চুৰী, এইবিলাক আমি পিৰিয়ড অফ টাইম ধৰিব। নিৰ্দিষ্ট সময় কোনবিলাক হ'ব, যে ছাপ'জ ধৰি লওক যে 9 o'clock 2010 নাইবা 1990, এটা নিৰ্দিষ্ট ইয়াৰ দি আছে, বছৰ দি আছে, নিৰ্দিষ্ট ডে দি আছে, ধৰি লওক যে মানডে, নিৰ্দিষ্ট মাহ দি আছে মে' 31st, কোনো ডেট ফিক্সড দিয়া আছে 31st জুন। তো এইবিলাক হৈছে পইণ্ট অফ টাইম। যে পইণ্ট অফ টাইমৰ ক্ষেত্ৰত আমি চেঞ্জ ইউজ কৰিম, আকৌ পিৰিয়ড অফ টাইমৰ ক্ষেত্ৰত আমি ফৰ ইউজ কৰিম। আকৌ এটা কথা অতি সহজতে বুজাই দিছোঁ যে চেঞ্জ মানে একচুৱেলি আমি পঢ়া বুজোঁ। যে যেতিয়া বাক্যটোত আমি যে পঢ়া পাম, ধৰি লওক যে মানুহজনে 10 বছৰৰ পৰা এইখন বিদ্যালয়ত কাম কৰি আছে, ৰাতিপুৱাৰ পৰা বৰষুণ পৰি আছে, পঢ়া, ডেট মিনছ বাক্যটো যেতিয়া আমি পঢ়া পাম, তেতিয়া চেঞ্জ ইউজ কৰিম। আকৌ যেতিয়া বাক্যটোত আমি ধৰি পাম, ধৰি লওক পিৰিয়ড অফ টাইম, ধৰি লওক যে মানুহজনে 5 বছৰ ধৰি এইখন বাগিচাত কাম কৰি আছে, যে তেখেতে মোক 2 ঘণ্টা ধৰি শিকাই আছে, এনেকুৱা যেতিয়া আমি বাক্যটো ধৰি পাম তেতিয়া আমি জাষ্ট কি লিখি দিম, ফৰ। ডেট মিনছ ধৰি পালে, ধৰি আকৌ আমি পিৰিয়ড অফ টাইমটো উল্লেখ থাকিব লাগিব, নিৰ্ধাৰিত সময়টো উল্লেখ থাকিব লাগিব, তেতিয়া আমি ফৰ ইউজ কৰিম। আকৌ কৈ দিছোঁ এই ফৰ আৰু চেঞ্জ আমি প্ৰিপজিশ্যন হিচাপে তেতিয়া ইউজ কৰিম যেতিয়া প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত থকা বাক্য এটা পাম, তেতিয়া আমি ইউজ কৰিম। এতিয়া ইয়াতে লক্ষ্য কৰক যে মই লিখিছোঁ চেঞ্জ মানডে। ডেট মিনছ আমি কি বুজি পালোঁ যে সোমবাৰৰ পৰা, চেঞ্জ মানে হৈছে পঢ়া, মানডে মানে হৈছে সোমবাৰ, এটা নিৰ্দিষ্ট সময় দিয়া আছে। চেঞ্জ 1995, নিৰ্দিষ্ট সময়টো হৈছে 1995, আকৌ চেঞ্জ মানে হৈছে পঢ়া, যে 1995ৰ পৰা, চেঞ্জ লাষ্ট উইক, লাষ্ট সপ্তাহৰ পৰা, চেঞ্জ লাষ্ট ইয়াৰ, যোৱা বছৰৰ পৰা, চেঞ্জ মানে পঢ়া। তো এনেকৈ আমি পইণ্ট অফ টাইমবিলাক উল্লেখ কৰিব পাৰোঁ। আকৌ ইপিনে চাওক যে ফৰ 30 seconds, ফৰ 20 seconds, ফৰ 10 seconds, এনেকৈ আমি ক'ব পাৰোঁ ন। নিৰ্ধাৰিত ইয়াত সময় দি আছে 30 ছেকেণ্ড, ফৰ 10 days, নিৰ্ধাৰিত সময়টো দি আছে 10 days। আকৌ ফৰ লাষ্ট 2 days, যে যোৱা 2 দিন ধৰি, তো ফৰ মানে আছিলে ধৰি, তো নিশ্চয় বুজিব পাৰিছে, তো যোৱা 2 দিন ধৰি, তো ইয়াতে নিৰ্দিষ্ট পিৰিয়ডটো দিয়া আছে 2 দিন। তো আমি এই ধৰণে পিৰিয়ড অফ টাইমটো ইউজ কৰিব লাগিব। ফৰ 1990, ডেট মিনছ 1990ৰ পৰা বৰ্তমানলৈকে ধৰি লওক যে 5 বছৰ ধৰি, যে 1919ৰ পৰা ছাপ'জ ধৰি লওক 2023, ডেট মিনছ এই মাজৰ সময়খিনি হৈছে এটা পিৰিয়ড অফ টাইম। তো এনেকৈ আমি ফৰটো ইউজ কৰিব লাগিব। আকৌ মই কৈ দিছোঁ এটা সৰু টিপছ দিছোঁ, যেতিয়া আমি ফৰ ইউজ কৰিম, ফৰৰ পিছত আমি এটা নাম্বাৰ পাম, এটা সংখ্যা পাম। ধৰি লওক 30 ছেকেণ্ড, 10 days, 2 days, এনেকৈ আমি এটা নাম্বাৰ পাম। তো এতিয়া আমি কেইটামান এক্সাম্পললৈ আগবাঢ়িছোঁ, আকৌ ডাউট ক্লিয়াৰ হৈ যাব। তো বন্ধুসকল এই চেণ্টেন্স কেইটালৈ লক্ষ্য কৰক, নিশ্চয় বুজিব পাৰিব। মই প্ৰথম বাক্যটোত লিখিছোঁ হি হেজ বিন টিচিং চিন্স জুন। হি হেজ বিন টিচিং, তেওঁ শিকাই আছে, তেখেতে শিকাই আছে, চিন্স জুন মানে জুনৰ পৰা, জুন মাহৰ পৰা শিকাই আছে। তো এইটো আমি প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত লিখিছোঁ। আৰু এটা কথা কৈ দিছোঁ, প্ৰথমতে মই ইয়াতে লিখিছোঁ ছাবজেক্ট, তাৰপিছত হেজ লিখিছোঁ, তাৰপিছত বিন লিখিছোঁ,
তাৰপিছত ভাৰ্বৰ লগত আইএনজি দিছোঁ, তাৰপিছত চেঞ্জ, তাৰপিছত পইণ্ট অফ টাইমটো মই ইয়াতে লগাই দিছোঁ, যিহেতু মই চেঞ্জ ইউজ কৰিছোঁ, চ' ইয়াতে মই পইণ্ট অফ টাইম দিছোঁ, পইণ্ট অফ টাইম। তো এই ধৰণে আমি বাক্যবিলাক লিখিব লাগে। কেতিয়াবা হেভ বিন দিব লাগিব, ছাবজেক্টৰ পিছত আমি হেভ বিন বা হেজ বিন দিব লাগে, আকৌ ভাৰ্বৰ লগত আইএনজি দি চেঞ্জ বা ফৰ লিখি তাৰপিছত পিৰিয়ড অফ টাইম নাইবা পইণ্ট অফ টাইম আমি দিব লাগে। তো এই ধৰণে ইজিলি আমি বাক্যবিলাক গঠন কৰিব পাৰোঁ। তো ইয়াতে লক্ষ্য কৰক যে উই হেভ বিন ৱেইটিং ফৰ দেম চিন্স 5 o'clock। ইয়াতে মই ফৰ ইউজ কৰিছোঁ, আকৌ চিন্স ইউজ কৰিছোঁ। ইয়াতে লক্ষ্য কৰক যে উই হেভ বিন ৱেইটিং, আমি অপেক্ষা কৰি আছোঁ, যে আমি অপেক্ষা কৰি আছোঁ। ইয়াতে মই এই ফৰটো লিখিছোঁ দেম, ফৰ দেম মানে সিহঁতৰ কাৰণে। ইয়াতে ফৰটোৱে কি বুজিছে? কাৰণে, সিহঁতৰ কাৰণে। যে উই হেভ বিন ৱেইটিং, আমি অপেক্ষা কৰি আছোঁ সিহঁতৰ কাৰণে, চিন্স, আকৌ ইয়াত এই চিন্সটোৱে কি বুজিছে? পইণ্ট অফ টাইম। কি বুজাইছে? পইণ্ট অফ টাইম, 5 o'clock, এটা নিৰ্দিষ্ট সময় উল্লেখ কৰিছে। ইয়াতে 5 বজাৰ পৰা আমি সিহঁতৰ কাৰণে অপেক্ষা কৰি আছোঁ। তাৰপিছতলৈ লক্ষ্য কৰক হি হেজ বিন ৰিডিং চিন্স মৰ্ণিং। তো ইয়াতে চিন্স মৰ্ণিং ডেট মিনছ ৰাতিপুৱাৰ পৰা, যে শ্বি হেজ বিন ৰিডিং, তাই ৰাতিপুৱাৰ পৰা পঢ়ি আছে, এটা নিৰ্দিষ্ট সময়ৰ পৰা কামটো চলি আছে। তো এই ধৰণৰ বাক্যবিলাকত আমি ভেৰি ইজিলি চিন্স বা ফৰ ইউজ কৰিম। তাৰপিছতলৈ লক্ষ্য কৰক দ্য মেন হেজ বিন ৱাৰ্কিং চিন্স 2010। এই বাক্যটো যেতিয়া আমি লক্ষ্য কৰিম, দ্য মেন থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, চ' ইয়াতে আমি হেজ বিন ইউজ কৰিলোঁ, আকৌ ভাৰ্বৰ লগত আইএনজি দি দিলোঁ, তাৰপিছত চিন্স লিখি পইণ্ট অফ টাইমটো দি দিলোঁ। ইয়াতে লক্ষ্য কৰক যে ৱাৰ্কিং, যে মানুহজনে 2010 চনৰ পৰা কাম কৰি আছে। তো এনেকুৱা বাক্যবিলাকত আমি ইজিলি লিখিব পাৰোঁ। এতিয়া এই বাক্যটোলৈ লক্ষ্য কৰক দে হেভ বিন লিভিং ইন দিল্লী ফৰ 5 years। ইয়াত এইবাৰ যদি আমি লক্ষ্য কৰোঁ যে মিনিংটো এনেকুৱা কৰিব যে সিহঁতে দিল্লীত 5 বছৰ ধৰি বসবাস কৰিছে। ডেট মিনছ 5 বছৰ ধৰি। ইয়াতে 5 yearsটো কি উল্লেখ কৰিলে? যেতিয়া মই ফৰটো লগাই দিলোঁ, ধৰি উল্লেখ কৰিলে। ডেট মিনছ পিৰিয়ড অফ টাইম, নিৰ্ধাৰিত এটা সময় উল্লেখ কৰিলে, আৰু সেয়া হৈছে 5 বছৰ। তো নিশ্চয় বুজিব পাৰিছে যে আমি ফৰটো যেতিয়া আমি লিখি দিম, তেতিয়া মিনিংটো এনেকুৱা কৰিব যে এটা পিৰিয়ড অফ টাইম, নিৰ্ধাৰিত সময় উল্লেখ কৰিব। আৰু এই চেণ্টেন্সত আমি নিৰ্ধাৰিত সময়টো কি পালোঁ? 5 years। আকৌ মই কৈ দিছিলোঁ যে ফৰৰ পিছত আমি এটা নাম্বাৰ পাম। তো ইয়াতে নাম্বাৰটো দিছে 5, ডেট মিনছ আৰু আমি ইজিলি বুজিব পাৰিলোঁ। তাৰ পিছৰ চেণ্টেন্সটোলৈ লক্ষ্য কৰক উই হেভ বিন প্লেয়িং, আমি খেলি আছোঁ। উই হেভ বিন প্লেয়িং, আমি খেলি আছোঁ ফৰ 2 hours। তো ইয়াতে চাওক যে 2 ঘণ্টা ধৰি আমি খেলি আছোঁ। ইয়াতে পিৰিয়ড অফ টাইমটো কি দি আছে? 2 ঘণ্টা। চ' আমি বুজি পালোঁ যে 2 ঘণ্টা ধৰি পঢ়ি আছোঁ, পিৰিয়ড অফ টাইম দি আছে, নিৰ্ধাৰিত সময় দি আছে। চ' ইয়াত আমি ফৰ ইউজ কৰিব লাগিব, চেঞ্জ ইউজ কৰিলে নহ'ব। তাৰপিছতলৈ লক্ষ্য কৰক ইট হেজ বিন ৰেইনিং, বৰষুণ পৰি আছে ফৰ 1 hour, 1 ঘণ্টা ধৰি বৰষুণ পৰি আছে। তো ইয়াতে পিৰিয়ড অফ টাইমটো দি আছে 1 hour, সেইকাৰণে আমি ইয়াত ফৰ ইউজ কৰিলোঁ। তো নিশ্চয় বুজিব পাৰিছে যে আমি পিৰিয়ড অফ টাইম হ'লে ফৰ ইউজ কৰিম, আকৌ পইণ্ট অফ টাইম হ'লে আমি চিন্স ইউজ কৰিম। বাক্য এটাত যেতিয়া পৰা থাকিব, ডেট মিনছ এটা নিৰ্দিষ্ট সময়ৰ পৰা, তেতিয়া আমি চিন্স ইউজ কৰিম। নিৰ্ধাৰিত সময় দিয়া থাকে, পিৰিয়ড অফ টাইম দিয়া থাকে, তেতিয়া আমি ফৰ ইউজ কৰিম। তো বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ। লগ পাম আকৌ নতুন এটা ভিডিঅ'তে। যদি ভিডিঅ'টো ভাল লাগে, কিবা এটা শিকিব পাৰিলা, লাইক এটা কৰি, আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। যিসকলে ছাবস্ক্ৰাইব কৰে এতিয়া ছাবস্ক্ৰাইব কৰি লওক।